Good evening to all. This is the last class of solution, and in this class we will discuss about colligative property. So colligative property মানে আমি কি বুঝো যে property which depends on the number of moles of solute particle or number of solute particles, that properties are called colligative property. যিবিলাকে solute particles or number ওপৰত বা number of moles ওপৰত ডিপেন্ড কৰে. Solvent বা অন্য কি আছে একো ওপৰতে ডিপেন্ড নকৰে, অকল solute কিমান আছে এটো ওপৰত ডিপেন্ড কৰে. সেইবিলাকে আমি কি বুলি কওঁ colligative property বুলি কওঁ. কিন্তু কেতিয়াবা কি হয় আমি যিমানটো এক্সপেক্ট কৰোঁ colligative property, বাট এক্সপেৰিমেণ্টেলি যেতিয়া তুমি মেজাৰ কৰিবা তেতিয়াহ'লে colligative property ভ্যালুটো বেলেগ হয়. ঠিক আছে, যিমানটো আমি এক্সপেক্ট কৰোঁ, যিমানটো ক্যালকুলেশন কৰি আমি উলিয়াও, কিন্তু একচুয়ালি যেতিয়া প্ৰ্যাকটিক্যালি কৰা হয় তেতিয়া তাৰ ভ্যালুটো আমি বেলেগ পাওঁ. তেতিয়া আমি তাক কওঁ এবনৰ্মেল colligative property. এটা হেতু কেতিয়া হয় চোৱা, যদি তুমি 1 মোল ইউৰিয়া পানীত দিছা বা 1 মোল যদি সুক্ৰোজ তুমি বা গ্লুকোজ তুমি পানীত দিছা, 1 মোল C6H12O6 এইটো যদি পানীত দি দিলা তেতিয়াহ'লে পানীত ডিজলভ হৈ যোৱাৰ পিছতো ই কিমান হৈ থাকিব, 1 মোল C6H12O6 হ'ব, C6H12O6 হ'ব. ইনিচিয়েলি 1 মোল আছিলে, ডিসলিউশন হোৱাৰ পাছত মানে ডিজলভ হোৱাৰ পাছতো কি হ'ব 1 মোলে থাকিব. তো তুমি ক্যালকুলেশন যেনেকৈ পাইছা এক্সপেৰিমেণ্টেলি তাৰ ৰিজাল্টটো সেম পাবা, কাৰণ নাম্বাৰ অফ পাৰ্টিকল সেম আছে. কিন্তু যদি তুমি KCl দি দিয়া, KCl তুমি লৈছিলা 1 মোল, তুমি ভাবি আছা যে সলিউট পাৰ্টিকল কিমান আছে 1 মোল আছে. কিন্তু যদি আমি আয়নিক কম্পাউণ্ড এটা লওঁ তেতিয়াহ'লে তাত কি হ'ব, ই ভাগি যাব, ভাগি পেলাই কি প্ৰডিউচ হ'ব 1 মোল পটাছিয়াম আয়ন প্লাছ 1 মোল ক্লোৰিন আয়ন. সো ইনিচিয়েলি তুমি লৈছিলা 1 মোল, কিন্তু যেতিয়া পানীত দি দিলা, পানীত দিয়া ললে কিমান মোল প্ৰডিউচ হ'ল 1 মোল প্লাছ 1 মোল 2 মোল প্ৰডিউচ হৈ গ'ল. সো তুমিতো এক্সপেক্ট কৰি আছা 1 মোল, বাট একচুৱেলি কিমান হৈ আছে সলিউশনত 2 মোল. সো যেতিয়া আমি ক্যালকুলেশন কৰিম, সো সেই ক্যালকুলেটেড ভ্যালুটো আমিতো 1 মোলহে দিছো. সো আমি ভাবিম যে 1 মোল দিছো, তো সলিউট পাৰ্টিকলটো 1 মোলে আছে. কিন্তু যেতিয়া আমি এক্সপেৰিমেণ্টেলি ডিটাৰমাইন কৰিম, তো ক্যালকুলেটেড ভ্যালুটো এক্সপেৰিমেণ্টেল ভ্যালুৰ লগত নিমিলে. ঠিক আছে, এক্সপেৰিমেণ্টেল ভ্যালুৰ লগত সি নিমিলা হৈ যাব, আৰু তেতিয়া আমি তাক কি বুলি ক'ম এবনৰ্মেল colligative property বুলি ক'ম. এবনৰ্মেল, তেতিয়া আমি তাক কি বুলি ক'ম এবনৰ্মেল colligative property বুলি ক'ম. ঠিক আছে. সো যদি আমি গ্লুকোজ লওঁ তেতিয়াহ'লে প্ৰব্লেম নাই, কাৰণ কেলে গ্লুকোজটো ডিছচিয়েট নহয়. আমি যদি সুক্ৰোজ লওঁ তেতিয়াও প্ৰব্লেম নাই. আমি যদি ইউৰিয়া লওঁ, ইউৰিয়া ল'লেও প্ৰব্লেম নাই. যিমানবিলাক কোভেলেণ্ট কম্পাউণ্ড আছে তাহাঁতি কি হয় পানীত দিলে ডিছচিয়েশ্যন বা এছ'চিয়েশ্যন নহয়. কিন্তু যিবিলাক কম্পাউণ্ড পানীত দিলে এছ'চিয়েশ্যন বা ডিছচিয়েশ্যন হয়, লাইক KCl, সেইবিলাকত তুমি যিমান মোল ডিজলভ কৰিছা, কিন্তু একচুৱেলি তাত কি হৈ আছে নাম্বাৰ অফ মোলছ অফ পাৰ্টিকলটো বেলেগ হৈ আছে, আৰু তেতিয়া ক্যালকুলেটেড ভ্যালুটো এক্সপেৰিমেণ্টেল ভ্যালুৰ লগত নিমিলে, আৰু তেতিয়া আমি তাক কি বুলি কওঁ এবনৰ্মেল colligative property বুলি কওঁ. আৰু এটা কথা কি হয় যে আমি নৰ্মেলি আগতেও কৈছোঁ যে colligative propertyটো কিহৰ কাৰণে ইউজ কৰা হয়, colligative property মেইনলি ডিটাৰমাইন কৰিবলৈ ইউজ কৰা হয় মোলাৰ মাছ. colligative property পৰা আমি কি উলিয়াও মোলাৰ মাছ কৰোঁ, মোলাৰ মাছ উলিয়াও. সো যদি এনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে ক্যালকুলেটেড ভ্যালু যদি এক্সপেৰিমেণ্টেল ভ্যালুৰ লগত নিমিলে তেতিয়াহ'লে মোলাৰ মাছৰ ক্ষেত্ৰতো একেটাই হ'ব, যিটো আমি ক্যালকুলেশন কৰি পাম, কাৰণ ক্যালকুলেশনটো কৰিছোঁ আমি 1 মোল বুলি পেলাই. ক্যালকুলেটেড মোলাৰ মাছ নট ইকুৱেল টু এক্সপেৰিমেণ্টেল মোলাৰ মাছ. আমি যিটো এক্সপেৰিমেণ্টেলি মোলাৰ মাছ পাম সেইটো আমি এক্সপেক্টেড ভ্যালুৰ লগত নিমিলে, এক্সপেৰিমেণ্টেল মোলাৰ মাছ. ঠিক আছে, ক্যালকুলেটেড বুলি নকৰিবা, ঠিক আছে, ক্যালকুলেটেড মোলাৰ মাছ ইজ নট ইকুৱেল টু এক্সপেৰিমেণ্টেল মোলাৰ মাছ. তাৰমানে তুমি যিমানটো পাব লাগিছিলে তাতকৈ বেলেগ এটা পাবা, কাৰণ তুমি colligative propertyটোৱে ইয়াত বেলেগ ওলাই গৈছে. বুজি পালানে? সো সেইটোকে আমি ক'ম এবনৰ্মেল colligative property, বা এই মোলাৰ মাছটোকে আমি কি বুলি কওঁ এবনৰ্মেল মোলাৰ মাছ বুলি কওঁ. এবনৰ্মেল মোলাৰ মাছ, এবনৰ্মেল মোলাৰ মাছ. কেতিয়া এবনৰ্মেল মোলাৰ মাছ আমি পাম, যদিহে যিটো সলিউট আমি পানীত দি দিছোঁ সেই সলিউটটো কি হয় ডিছচিয়েশ্যন হৈ যায় বা এছ'চিয়েশ্যন হৈ যায়, তেতিয়াহ'লে আমি যিমানটোক এক্সপেক্ট কৰিম তাতকৈ আমি কি পাম বেলেগ ধৰণৰ এটা ভ্যালু আমি পাম. ঠিক আছে. সো ইয়াত এই কথাখিনি লিখা আছে ভালকৈ, নোটটো মই দি দিম, তোমালোকে চাই ল'বা যে when the non volatile solute added in a solvent do not undergo any association or dissociation, then the value of calculated colligative property is in agreement with experimentally observed colligative property. The colligative property depends only on the number of moles of solute particle. In such cases, there is no change in the number of moles of particle after dissolution.
Therefore, the calculated colligative property value is similar to that of the observed value of colligative property. এতিয়া simply আমি যদি 1 mol ইউৰিয়া লৈছো তেতিয়াহলে ওয়াটাৰ দিয়া পিছতো কি হ'ব 1 mol ইউৰিয়া থাকিব ঠিক আছে 1 mol ইউৰিয়া থাকিব আৰু তেনেকৈ আমি যদি 1 mol গ্লুকোজ লওঁ তেতিয়াহলে কি হ'ব 1 mol গ্লুকোজ আছে একচুয়ালি পানীত সো আমি যেটো এক্সপেক্ট কৰিম colligative property এক্সপেৰিমেন্টালি যেটো আমি ডিটাৰমাইন কৰিম হেতু কি হ'ব একেই হ'ব তাতে কোনো প্ৰবলেম নাহে কিন্তু এবনৰ্মেল কেতিয়া হ'ব সোৱা abnormal colligative property আমি কেতিয়া পাম যে if a non-volatile solute undergo association or dissociation in solution then the number of particle in the solution may increase or decrease ঠিক আছে if a non-volatile solute undergo association or dissociation in solution then the number of particles in solution may increase or decrease ঠিক আছে in such cases the experimental colligative property value is not in agreement with the calculated value ঠিক আছে যে যদি association বা dissociation হয় তেতিয়া হলে কিন্তু এটো একে নহব পাৰে on the other hand the molecular mass of the solute determined from the colligative property also become different from the expected value ঠিক আছে the molar mass of the solute determined from the colligative property also become different from the expected value so আমি এটা ডিফাইন কৰিব লাগিব colligative property আমি কেনেকৈ ডিফাইন কৰিব পাৰিম যে the colligative property abnormal to কেনেকৈ ডিফাইন কৰিছো the colligative property that is either lower or higher than the expected or normal value is called abnormal colligative property okay and the molar mass that is either higher or lower than the expected or normal value is called as abnormal molar mass ঠিক আছে যদি expected molar mass কে যদি বেছি হয় বা কম হয় তেতিয়াল তাক আমি কি বুলি কও abnormal molar mass বুলি কও এতিয়া সোয়া কন্ডিশন দুটা হ'ব পাৰে এটা হৈছে কি dissociation আৰু এটা হৈছে কি association যে solute particles এটা যেতিয়া আমি পানীত দি দিম পানীত দি দিয়াৰ লগে হি dissociate হ'ব পাৰে বা নহলে হি কি হ'ব পাৰে associate হ'ব পাৰে ঠিক আছে okay so dissociation hole ki hobo swa je when an ionic compound is dissolved in water it undergo dissociation normally kon bila compound dissociate hoy jiblak ionic compound thake dissociation leads to increase in the number of solute particle in the solution resulting in an increase in the value of colligative property ঠিক আছে dissociation হলে কি হ'ব আমি যদি 1 mol sodium chloride লও তেতিয়ালে সলিউশনত কে মল লাব 1 mol ভাগি পেলাই 1 mol sodium positive plus 1 mol chloride negative তাৰমানে টোটাল কিমান হ'ব 2 mol হ'ব নাই তাৰমানে solute particles কি হ'ব dissociation হলে বাহি যাব so in an resulting in an increase in the value of colligative property since colligative property is inversely related to the molecular mass therefore molecular mass of such a substance calculated from colligative property will be less than the normal value ঠিক আছে normally কি হয় colligative property লগত molar mass to কি হয় inversely related হৈ থাকে আমনে colligative property value যদি বাহি যায় তেতিয়া হলে molar mass of value কি হ'ব কমি যাব আৰু যদি colligative property value কমি যায় তেতিয়া হলে molar mass কি হ'ব বাহি যাব সো সেই কাৰণে ইয়াত যেটো আমি number of solute particles কি হ'ব বাহি যাব আৰু colligative property কি হ'ব ডিপেন্ড কৰে solute particle ওপৰত ডিপেন্ড কৰে সো তেতিয়া হলে আমাৰ colligative property value solute particle বাহি গলে colligative property বাহিব আৰু molar mass কি হৈ যাব তাৰ কাৰণে কমি গুছি যাব যেহেতু molar mass to inversely related হৈ থাকে for example when KCl is dissolved in water it dissociates to K plus and Cl negative ions and thereby doubles the number of particles in solution এটা KCl যদি আমি চাও expected আমাৰ কিমান আছে 1 mol কিন্তু actually কিমান আছে 2 mol আছে ঠিক আছে আৰু association হলে কি হ'ব সোৱা the association of molecule leads to decrease in the number of particles in the solute resulting in an decrease in the value of colligative property association হোৱা মানে কি যে যদি দুটা মলিকুলস আছিল দুটা মলিকুলস লগ লাগি পেলাই এটা হৈ থাকিলে তেতিয়া হেতুক আমি কি বুলি কও association বুলি কোৱা হয় পানীত দিলে কিছুমান মলিকুলস কি হৈ যায় dissociation হয় ভাগি যায় আৰু কিছুমান বস্তু পানীত দিয়া ললে কি হৈ যায় add up হৈ যায় লগ লাগি যায় তেতিয়া তাক আমি কি বুলি কও association বুলি কও আৰু association হলে number of particles কি হ'ব কমি গুছি যাব আকৌ molar mass to কি হয় molar mass to কি হ'ব এতিয়া কাৰণ number of particles লগতো molar mass to number of particles কমিছে মানে কি colligative property কমিছে আৰু colligative property লগত molar mass to inversely related হৈ আছে তাৰ মানে colligative property যদি কমি যায় তেতিয়া হলে molar mass কি হৈ যাব বাহি গুছি যাব so
as the colligative property is inversely related to the molecular mass, therefore higher value is obtained for molecular mass than the normal masses. So যিমানটো যদি কিবা কাৰণত এছ'চিয়েশ্যন হয় তো মলিকুলাৰ মাছ যিমান হয় তাতকৈ আমি কি পাম বেছি মলিকুলাৰ মাছ পাম আৰু যদি কোনোবা এটা সলিউট পানীত দি দিয়াৰ লগে লগে তাৰ ডিছ'চিয়েশ্যন হয় তেতিয়াহ'লে তাৰ মলিকুলাৰ মাছটো আমি যিমান আছিলে একচুৱেলি তাতকৈ আমি কি পাম কম পাম বুজি পালানে এছ'চিয়েশ্যন হ'লে বাঢ়ি যায় মোলাৰ মাছ আৰু ডিছ'চিয়েশ্যন হ'লে কি হৈ যায় কমি যায় For example, ethanoic acid when dissolved in benzene, it undergoes dimerization and shows a molecular mass of 120 while the normal molar mass is 60. Okay? So, আমি ethanoic acid ক্ষেত্ৰত এই dimerization আমি দেখিম। Dimerization, dimer হোৱা মানে কি দুটা যদি লগ লাগি যায় এটোকে আমি dimerize হোৱা বুলি কওঁ। ঠিক আছে? এতিয়া তোমালোকে এটা কথা মনত ৰাখিবা যে এচিটিক এসিড বা বেনজয়িক এসিড ইহতবোৰে কি হয় ইহতবোৰে নরমালি যদি পানীত দি দিয়া তেতিয়া তাহাঁতে কি হ'ব ডিছ'চিয়েশ্যন হ'ব কিন্তু পানীৰ খলনি যদি আমি সলভেন্ট বেনজিন লওঁ তেতিয়াহ'লে তাহাঁতৰ কি হয় এছ'চিয়েশ্যন হয় এছ'চিয়েশ্যন কেনেকৈ হয় চোৱা এচিটিক এচিড প্লাছ এচিটিক এচিড আমি কিমান মোল বুলি ভাবিছোঁ আমি ইনিচিয়েলি ধৰা 2 মোল বুলি ভাবিলোঁ দুটা বস্তু আছে ধৰা আমি 2 মোল বুলি ল'লোঁ কিন্তু যেতিয়া আমি বেনজিনত দি দিলোঁ দিয়াৰ লগে লগে দুটা লগ লাগিলে কি হয় দ্বাৰা থ্ৰ' হাইড্ৰজেন বণ্ডিং তো তেতিয়াহ'লে একচুৱেলি নাম্বাৰ অফ পাৰ্টিকলছ কিমান হৈ যাব কমি যাব নাই 1 মোল হৈ গ'ল নাই আমি যদি দুটা মলিকুলছ লৈছিলোঁ এচিটিক এচিডৰ তো এছ'চিয়েশ্যন হোৱাৰ পিছত মলিকুল কিমান হৈ গ'ল এটা হৈ গ'ল চ' তুমিতো ভাবি আছা যে 2 মোল পাৰ্টিকল আছে colligative property বেছি বুলি ভাবি আছা কিন্তু একচুৱেলি colligative property কেই মোলৰ কাৰণে আহিছে অকল 1 মোলৰ কাৰণে আহিছে চ' যেটো এক্সপেক্টেড ভ্যালু হেতু তোমাৰ অবজাৰ্ভ ভ্যালুতকৈ কি হৈ যাব এক্সপেক্টেড ভ্যালুতকৈ অবজাৰ্ভ ভ্যালুটো কি হৈ যাব কমি যাব আৰু colligative property যদি কমি যায় তেতিয়াহ'লে তাৰ পৰা যেটো মলিকুলাৰ মাছ তুমি উলিয়াবা সেই মলিকুলাৰ মাছটো এক্সুৱেলতকৈ কি হৈ যাব বাঢ়ি গুচি যাব একেটাই কথা হয় বেনজয়িক এচিডত এটো বেনজয়িক এচিড যেতিয়া বেনজিনত দি দিবা হিউ এনেকে ধৰণে ডাইমাৰাইজ হৈ পেলাই কি হৈ যাব হি লগ লাগি পেলাই ডাইমাৰাইজ হৈ যাব ডাইমাৰ হোৱা মানে দুটা লগ লাগিলে ডাইমাৰ বুলি কওঁ তিনটা থাকিলে ট্ৰাইমাৰ আৰু বহুত লগ লাগিলে কি বুলি কওঁ পলিমাৰ চ' ইয়াত ডাইমাৰেশ্যন হয় দুটা পাৰ্টিকল লগ লাগি পেলাই এটা হৈ থাকে চ' তেতিয়া আমি কি বুলি কওঁ তাক তো ইয়াৰ ক্ষেত্ৰত আমাৰ কি হ'ব আমাৰ colligative property ভ্যালুটো আমি এবনৰ্মেল পাম আৰু একেধৰণে মোলাৰ মাছো আমি কি পাম এবনৰ্মেল এটা প্ৰবলেমটো সলভ কেনেকৈ হ'ব প্ৰবলেমটো সলভ কৰিছিলে এজন সাইন্টিষ্টে তেওঁৰ নাম আছিল ভান্ট হফ তো ভান্ট হফে কি কৰিলে ভান্ট হফ ইন্ট্ৰডিউচ এ ফেক্টৰ I to account for the extent of dissociation and association so ভান্ট হফে কি কৰিলে এটা ফেক্টৰ এড কৰি দিলে colligative property বিলাকৰ লগত সেই ফেক্টৰটো কোৱা হয় ভান্ট হফ ফেক্টৰ বা I আৰু এই I টোৱে একচুৱেলি কি ভ্যালু বুজায় কি বুজায় কি যে যদি ডিছ'চিয়েশ্যন হৈছে কিমান ডিছ'চিয়েশ্যন হৈছে বা যদি এছ'চিয়েশ্যন হৈছে তেতিয়াহ'লে কিমান এছ'চিয়েশ্যন হৈছে সেইটোৱে এক্সটেণ্ট অফ ডিছ'চিয়েশ্যন বা এক্সটেণ্ট অফ এছ'চিয়েশ্যনটো ভান্ট হফ ফেক্টৰটো আমাক দিয়ে এতিয়া ভান্ট হফ ফেক্টৰটো ডিফাইন কেনেকৈ কৰিব পাৰিম চোৱা যে ভান্ট হফ ফেক্টৰ আমি তিনিটা ধৰণে ডিফাইন কৰিব পাৰোঁ ভান্ট হফ ফেক্টৰ আমি তিনি ধৰণে উলিয়াব পাৰোঁ নাম্বাৰ 1 I is the ratio of normal molar mass divided by abnormal molar mass তুমি নৰ্মেল মোলাৰ মাছটো জানা আৰু তাৰ পৰা তুমি যেটো ক্যালকুলেট কৰি পেলাই এবনৰ্মেল পালা এই দুইটাৰে যদি ৰেশিওটো উলিয়াই পেলোৱা তেতিয়াহ'লে তুমি কি পাবা I ভ্যালু পাবা নাম্বাৰ 1 নাম্বাৰ 2 observed colligative property divided by calculated colligative property তুমি ক্যালকুলেশন কৰি যেটো এক্সপেক্টেড পালা আৰু এটো কি হয় অবজাৰ্ভ মানে যেটো এক্সপেৰিমেন্টাল সো এক্সপেৰিমেন্টাল colligative property divided by expected colligative property হেতু ৰেশিও আমাক কি দিব R ভ্যালু দিব নহলে আমি কি ক'ব পাৰো যে total number of moles after dissociation oblique association divided by total number of particles before association or dissociation এটো moles of particle ঠিক আছে total number of moles of particle before association or dissociation সো আমি কি কৰিব পাৰো যে নৰ্মেল মোলাৰ মাছ আৰু এবনৰ্মেল মোলাৰ মাছৰ যদি ৰেশিও লওঁ তেতিয়াও আমি R ভ্যালুটো পাম নহলে I টো কেনেকৈ পাম observed colligative property divided by calculated colligative property তাৰমানে experimental divided by theoretical আৰু নহলে আমি কি ক'ব পাৰো যে number of moles of particle after dissociation by association divided by number of moles of particle before dissociation or association so এই ৰেশিওটোকে কি বুলি কওঁ আমি ভান্ট হফ ফেক্টৰ I বুলি কওঁ এই I টো যদি আমি colligative property ইকুৱেশ্যন বিলাকৰ লগত লগাই দিও তেতিয়াহ'লে কি হ'ব এই যে ডিছ'চিয়েশ্যন বা এছ'চিয়েশ্যনটো যে হৈছে তাৰ কাৰণে কি হ'ব সেই যেটো প্ৰবলেমটো আহিছে সেই প্ৰবলেমটো আমাৰ কি হৈ যাব কম্পেনসেট হৈ যাব ঠিক আছে সো ভান্ট হফ determine the extent of association or dissociation of solid particle in the solution so ভান্ট হফে ক'লে কি যে in case of association I is always less than 1 in case of dissociation I is always greater than 1 and when there is neither association nor dissociation তেতিয়াহ'লে I ভ্যালুটো কি হয় 1 হয় কাৰণ যদি association বা dissociation হোৱা নাই তেতিয়াহ'লে I কথা নাহে
কিন্তু যদি এছ'চিয়েশ্যন বা ডিছ'চিয়েশ্যন হৈছে তেতিয়াহ'লে আমি কি কৰিব লাগিব আইটো কেলকুলেট কৰিব লাগিব আৰু আই ফেক্টৰটো আমি কেনেকৈ কেলকুলেট কৰিব পাৰিম আমি যিটো কেলকুলেটেড মোলাৰ মাছ পালোঁ আৰু যিটো আমি অবজাৰ্ভ মোলাৰ মাছ পাওঁ দুটাই যদি ৰেচিঅ' উলিয়াই দিওঁ তেতিয়া আমি কি পাম আইৰ ভেলুটো পাই যাম আৰু এছ'চিয়েশ্যনৰ ক্ষেত্ৰত আইটো লেছ দেন 1 হ'ব ডিছ'চিয়েশ্যনৰ ক্ষেত্ৰত আইটো গ্ৰেটাৰ দেন 1 হ'ব এই দুটা কথা আমি কি কৰিব লাগিব মনত ৰাখিব লাগিব চ' ভান অফ ফেক্টৰটো এড কৰি পেলাই আমি কি কৰিলোঁ গোটেই কলিগেটিভ প্ৰপাৰ্টিখিনি মডিফাই কৰি পেলালোঁ এতিয়া আগৰ কলিগেটিভ প্ৰপাৰ্টিবিলাক কি হয় অকল আমাৰ যিবিলাক কোভেলেণ্ট কম্পাউণ্ড আছে বা যিবিলাক ডিছ'চিয়েশ্যন বা এছ'চিয়েশ্যন নহয় তেনেকুৱাবিলাক চলিউডৰ কাৰণেহে এপ্লিকেবল হ'ব যিবিলাক কলিগেটিভ প্ৰপাৰ্টি আমি অলৰেডি ডিছকাছ কৰিলোঁ কিন্তু এতিয়া কি হ'ব যিখিনি মডিফাইড এতিয়া আমি কি কৰিলোঁ যে এতিয়া নতুনকৈ কলিগেটিভ প্ৰপাৰ্টি ৰিলেশ্যনছবিলাক উলিয়াওঁ by adding the factor I so that it will be applicable for not only the solute which doesn't undergo dissociation or association but this formula will be applicable for all type of solute irrespective of its dissociative nature okay so etia ami keneke tak modify koilu swa relative lowering of vapor pressure etu asile eta colligative property etia swa hetu agote ki bili hoisilu je pa0 minus p divided by pa0 equal to nb by na asile etia tar logot just I eta logai dia ekei thakibo just I factor to multiply koi dia je pa0 minus p by pa0 equal to I into nb by na elevation of boiling point agote ki asile delta tb equal to I agote asile delta tb equal to kb into m etia ami just ki logai dim delta tb equal to I into kb into m just I factor to logai dia depression of freezing point agote ki asile delta tf equal to kf into m etia ki hobo delta tf equal to I into kf into m osmotic pressure agote ki asile pi equal to crt etia ki ho jabo just I to logai dia I crt বুজি পালানে সো কলিগেটিভ প্ৰপাৰ্টিজ যিবিলাক ফৰ্মুলা আছিলে সেই ফৰ্মুলা বিলাকত আমি জাস্ট কি কৰিলো আই ফেক্টৰটো লগাই দিলো এই আই ফেক্টৰটো হৈছে কি ভান অফ ফেক্টৰ আৰু এই ভান অফ ফেক্টৰটোৱে কি বুজায় আমাক যে কিমান এছ'চিয়েশ্যন বা ডিছ'চিয়েশ্যন হৈছে সেই বস্তুটো বুজায় এতিয়া এই ফৰ্মুলাবিলাক কি হয় সবৰ কাৰণে এপ্লিকেবল হ'ব কাৰণ যদি বস্তুটো এছ'চিয়েশ্যন বা ডিছ'চিয়েশ্যন নহয় তেতিয়াহ'লে আই ভেলুটো কি হ'ব 1 হ'ব তাৰমানে আল্টিমেটলি আগৰ পৰাই থাকিব আৰু যদি এছ'চিয়েশ্যন বা ডিছ'চিয়েশ্যন হৈছে তেতিয়াহ'লে সেই এছ'চিয়েশ্যন ডিছ'চিয়েশ্যনৰ এক্সটেণ্টটো আমি আইৰ সহায় দিয়াত ইনক্লুড কৰিলোঁ চ' এতিয়া আমাৰ প্ৰব্লেমটো কি হৈ যাব ছল্ভ হৈ যাব বুজি পালানে কথাটো চ' এতিয়া আমি এই বস্তুটো চাব লাগিব যে কেনেকৈ আমি আইটো যিকোনো ইলেক্ট্ৰলাইটৰ কাৰণে উলিয়াব পাৰিম বা কেনেকৈ আমি এক্সটেণ্ট অফ আয়নাইজেশ্যনটো আমি উলিয়াব পাৰিম চোৱা এতিয়া প্ৰথম আহিলে কি যে ডিটাৰমিনেশ্যন অফ ভান অফ ফেক্টৰ আই আমি এটা জেনেৰেল ফৰ্মুলা উলিয়াম যোনটোৰ সহায়ত আমি যিকোনো ইলেক্ট্ৰলাইট এটাৰ কাৰণে সি কিমান এক্সটেণ্টত ডিছ'চিয়েশ্যন হ'ব বা এছ'চিয়েশ্যন হ'ব সেইটো আমি উলিয়াব পাৰিম চ' ডিটাৰমিনেশ্যন অফ ভান অফ ফেক্টৰ আই ইন কেছ অফ ডিছ'চিয়েশ্যনৰ ক্ষেত্ৰত ভান অফ ফেক্টৰটো আমি কেনেকৈ উলিয়াম চোৱা এটা জেনেৰেল ফৰ্মুলা আমি উলিয়াম চ' লেট আছ কনচিডাৰ এন ইলেক্ট্ৰলাইট এ আণ্ডাৰগো ডিছ'চিয়েশ্যন টু বি চি ডি এণ্ড চ' অন ইন ৱাটাৰ যে এটা ইলেক্ট্ৰলাইট লৈছোঁ এ সি ভাগি পেলাই বেলেগ বেলেগ আয়ন প্ৰডিউচ কৰিছে ছাপ'জ বি চি ডি বেলেগ বেলেগ ধৰণে সি আয়ন প্ৰডিউচ কৰিছে ঠিক আছে এতিয়া ইনিচিয়েল মোলছ কিমান আছিলে এৰ আমি ধৰি লৈছোঁ 1 মোল লৈছোঁ আমি ইনিচিয়েলি এ কিমান লৈছিলোঁ 1 মোল লৈছোঁ যেতিয়া আমি পানীত দিয়া নাই ডিছ'চিয়েশ্যন হোৱা নাই তেতিয়াহ'লে কি লৈছিলোঁ আমি এৰ আছিলে 1 মোল আৰু এইবিলাক প্ৰডাক্টবিলাকৰ মোল কি আছিলে 0 কাৰণ তাহাঁতি প্ৰডাক্ট হোৱাই নাই এতিয়ালৈকে এট ইকুইলিব্ৰিয়াম যেতিয়া ইকুইলিব্ৰিয়ামত থাকিব তেতিয়াহ'লে কি হ'ব ইয়াৰ পৰা আলফা হৈছে ডিগ্ৰী অফ ডিছ'চিয়েশ্যন তাৰমানে কিমান পাৰ্চেণ্টেজ এ ভাগি পেলাই এইবিলাক ফৰ্ম হ'ল কাৰণ এটো গোটেইটো ভাগি নাযাবও পাৰে ঠিক আছে যেনেকৈ ছ'ডিয়াম ক্লৰাইড বা পটাছিয়াম ক্লৰাইডৰ ক্ষেত্ৰত কি হয় ই কমপ্লিট ডিছ'চিয়েশ্যন হয় বাট যিবিলাক উইক ইলেক্ট্ৰলাইট আছে তাহাঁতৰ ক্ষেত্ৰত কি হয় কমপ্লিট ডিছ'চিয়েশ্যন নহয় চ' আমি ধৰি লৈছোঁ যে আলফা ইজ দ্য ডিগ্ৰী অফ ডিছ'চিয়েশ্যন ঠিক আছে হুৱেৰ আলফা ইজ দ্য ডিগ্ৰী অফ ডিছ'চিয়েশ্যন যদি আলফাটো ডিগ্ৰী অফ ডিছ'চিয়েশ্যন বুলি ধৰি লওঁ তেতিয়াহ'লে এৰ কনচেণ্ট্ৰেশ্যন ইকুইলিব্ৰিয়ামত কি থাকিব 1 মাইনাছ আলফা তাৰমানে ইনিচিয়েলি আছিলে 1 আৰু আলফা এমাউণ্ট অফ এ বি চি দিলে কনভাৰ্ট হৈ গ'ল আৰু বিটো কি হ'ব ছাপ'জ বি নাম্বাৰ অফ মোলছ আছে n1 চ' n1 আলফা চি নাম্বাৰ অফ মোলছ আছে ছাপ'জ n2 আলফা ডি নাম্বাৰ অফ মোলছ হৈ গ'ল ছাপ'জ n3 আলফা এণ্ড চ' অন ঠিক আছে চ' টোটেল নাম্বাৰ অফ পাৰ্টিকলছ বিফ'ৰ ডিছ'চিয়েশ্যন আমাৰ কিমান আছিলে আমি বিফ'ৰ ডিছ'চিয়েশ্যন আছিলে 1 ইনিচিয়েলি আৰু আফটাৰ ডিছ'চিয়েশ্যন আমাৰ টোটেল নাম্বাৰ অফ পাৰ্টিকলছ কিমান হৈ গ'ল 1 মাইনাছ আলফা হৈ গ'ল এইটো প্লাছ n1 আলফা প্লাছ n2 আলফা প্লাছ n3 আলফা ডট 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 এনেকৈ আহিব চ'
total number of particles after dissociation কি হ'ব 1 minus alpha plus n1 alpha plus n2 alpha and so on তেতিয়া হলে কি হ'ব সোৱা যে 1 minus alpha plus alpha into আমাৰ কি আছিল n1 alpha plus n2 alpha plus n3 alpha এনেকৈ আছিল সো alpha টা কমন লইলে কি হ'ব n1 plus n2 plus n3 so 1 minus alpha plus n alpha ইয়াত n মানে কি বুজাইছো n1 plus n2 plus n3 so 1 plus alpha into n minus 1 ইয়াত আমি কি কইলো alpha টা কমন লৈ ললো এতিয়া এটো হৈ গল কি নাম্বার অফ পার্টিকলস আফটার ডিসোসিয়েশন আর নাম্বার অফ পার্টিকলস বিফোর ডিসোসিয়েশন কি আছিল আমি কিমান লৈছিলো 1 মোল লৈছিলো এতিয়া আমি আই ভ্যালুটো উলিয়াব পাৰিম আই ৰেশিওটো কি আছিল যে টোটাল নাম্বার অফ মোলস আফটার ডিসোসিয়েশন ডিভাইডেড বাই টোটাল নাম্বার অফ মোলস বিফোর ডিসোসিয়েশন সো আফটার ডিসোসিয়েশন আমি কিমান পালো 1 প্লাস আলফা ইনটু n - 1 আর টোটাল নাম্বার অফ মোলস অফ বিফোর ডিসোসিয়েশন কিমান আছিল 1 আছিল সো তার মানে আই ভ্যালুটো আমি কিমান পালো 1 প্লাস আলফা ইনটু n - 1 and that is the most important formula এই ফর্মুলাটো তোমালকে মনত ৰাখিবা 1 plus alpha into n - 1 এটো আমাক কি দিব i এর ভ্যালুটো দিব for any electrolyte ঠিক আছে আমাক যদি এই বস্তুবোৰ দিয়া থাকে তো আমি পাৰিম কিন্তু যদি এইবোৰ দিয়া না থাকে যিকোনো এটা সলিউট যদি আমাক দিয়া থাকে দি পেলাই ডাইৰেক্টলি যদি আমাক খুদে আমাক সাপোজ ধৰা ক্যালকুলেটেড মোলাৰ মাস আৰু অবজার্ভ মোলাৰ মাসৰ ভ্যালু দিয়া আছে সো দুইটা ৰেশিও কইলা i ভ্যালু ওলাই যাব কিন্তু যদি আমাক হেবোৰ দিয়া না থাকে সিম্পলি কৈছা সোডিয়াম ক্লোৰাইডৰ কাৰণে i ভ্যালু কিমান হ'ব তো তেতিয়া আমি কি কৰিব লাগিব এই ফৰ্মুলাটো ইউজ কৰিব লাগিব এই ফৰ্মুলাটো আমাক যিকোনো ইলেক্ট্ৰোলাইটৰ কাৰণে কি দিব আমাৰ i ভ্যালুটো দিব 1 plus alpha into n - 1 ইয়াতে আলফাটো কি বুজাইছে ডিগ্ৰী অফ ডিসোসিয়েশন বুজাইছে আৰু n মানে কি n মানে হৈছে টোটাল নাম্বার অফ পার্টিকলস ইন দা সলিউশন আফটার ডিসোসিয়েশন বুজি পাছানে where n is the number of moles of ions from after dissociation ঠিক আছে সো জেনারেল ফর্মুলাটো কি হৈ গল আমাৰ i equal to 1 plus alpha into n minus 1 ঠিক আছে এবোৰ এন্ট্রান্স বিলাকটো আহি থাকে দেই তো এন্ট্রান্সৰ কাৰণে খুব ইম্পৰ্টেন্ট so where n is the number of moles from after dissociation for example আমি ইয়াত এফালে লৈছো ইলেক্ট্ৰোলাইট লৈছো কিছুমান আৰু এফালে কি লৈছো আমি ভ্যালু অফ i সোডিয়াম ক্লোৰাইড কেনেকৈ আইনাইজ হয় Na পজিটিভ প্লাস Cl নেগেটিভ সো i ভ্যালু কি হ'ব 1 plus n - 1 n মানে কি নাম্বার অফ মোলস ফ্রম আফটার ডিসোসিয়েশন কিমান মোল হল 1 মোল সোডিয়াম প্লাস 1 মোল ক্লোরাইড মানে কি 2 নহল জানো সো n এর ভ্যালু কি হ'ব ইয়াত 2 সো i = 1 plus 2 minus 1 into alpha তাৰমানে 1 plus alpha KCl K পজিটিভ প্লাস Cl নেগেটিভ i = কি হ'ব 1 plus 2 minus 1 into alpha তাৰমানে 1 plus alpha কাৰণ কেলে ইয়াত কেটা আয়ন ফর্ম হৈছে 2 মোল সো 2 minus 1 Al2SO4 কি হ'ব ভাগিলে twice Al3 positive plus 3SO4 2 minus তাৰমানে টোটাল নাম্বার অফ আয়ন কিমান হ'ব twice Al3 plus 3SO4 2 minus তাৰমানে n এর ভ্যালু কিমান এফালে ওলাইছে 3 মোল plus 2 মোল মানে 5 মোল সো i এর ভ্যালু কি হ'ব 1 plus 5 minus 1 alpha তাৰমানে 1 plus 4 alpha Al3 positive plus 3Cl negative কিমান আয়ন 3 plus 1 সাইড আয়ন আছে সো i এর ভ্যালু কি হ'ব 1 plus 4 minus 1 into alpha that is 1 plus 3 alpha এতিয়া কি হয় যে যদি আমাৰ স্ট্রং ইলেক্ট্ৰোলাইট বুলি দিয়া থাকে যে 100% আয়নাইজেশন যদি হয় যদি 100% আয়নাইজেশন হয় তেতিয়ালে আলফাৰ ভ্যালুটো কিমান হ'ব 1 হ'ব এতিয়া যদি আমি জানো যেনেকৈ ধৰা সোডিয়াম ক্লোৰাইড পটাছিয়াম ক্লোৰাইড ইহঁতৰ কাৰণে আলফাৰ ভ্যালু কি হয় সদায় 1 হয় তাৰমানে তাত ফুল আয়নাইজেশন হয় সোডিয়াম ক্লোৰাইড গুটেখিনি সোডিয়াম পজিটিভ আৰু Cl নেগেটিভ লৈ আহি যাব সো তাৰ ক্ষেত্ৰত i ভ্যালু কি হ'ব 1 plus alpha আছে নে সো আলফাৰ ভ্যালু যদি 1 হয় তেতিয়ালে i ভ্যালু কি হ'ব 2 বুজি পালানে KCl ৰ ক্ষেত্ৰত আলফাৰ ভ্যালু কিমান হ'ব আমাৰ 1 হ'ব কাৰণ কেলে ইয়াত কমপ্লিট আয়নাইজেশন হ'ব তেতিয়ালে i ভ্যালু কিমান হ'ব 1 plus 1 = 2 কিন্তু এলুমিনিয়াম সালফাইড এলুমিনিয়াম ক্লোৰাইড ইহঁতবোৰ কমপ্লিট আয়নাইজেশন নহয় আলফা অলপমান হলো লিটল পার্সেন্টেজত থাকে তো তেতিয়া আমাৰ কি হ'ব যদি আলফা ভ্যালু দিয়া থাকে তেতিয়ালে তাৰ ভ্যালুটো i ভ্যালুটো কি হ'ব 1 plus 4 alpha আৰু ইয়াৰ কাৰণে 1 plus 3 alpha সো যদি স্ট্রং ইলেক্ট্ৰোলাইট হয় তেতিয়ালে আলফাৰ ভ্যালু 1 হয় আৰু তেতিয়া আমি ডাইৰেক্টলি i এর ভ্যালুটো আমি পাই যাম ঠিক আছে এটো হৈছে ডিসোসিয়েশনৰ ক্ষেত্ৰত আৰু এটা বস্তু আমি ইয়াৰ পৰা উলিয়াব পাৰো কি যে ভ্যালু অফ আলফা ইয়াৰ পৰা আমি ডিগ্ৰী অফ ডিসোসিয়েশন উলিয়াব পাৰো i ৰ পৰা কেনেকৈ উলিয়াব পাৰো সোৱা যে আমি জানো যে i = কি টোটাল নাম্বার অফ আয়ন্স আফটার ডিসোসিয়েশন ডিভাইডেড বাই টোটাল নাম্বার অফ আয়ন্স বিফোর ডিসোসিয়েশন তাৰমানে কি 1 plus n - 1 alpha ডিভাইডেড বাই 1 এটো আমি আগতে লিখি থোৱা আছে সো i = কি হ'ব 1 plus n - 1 alpha তো যদি আমি n - 1 i - 1 কৰো 1 টো এফালে লৈ যাম মই কেটা লাইনতে কৰি পেলালো সো ইয়াত কি হ'ব i - 1 = n - 1 alpha so alpha = কি হ'ব i - 1 divided by n - 1 so এইটো ফর্মুলা যদি আমি ডাইরেক্টলি এপ্লাই কৰি দিও তেতিয়া হলে আমাৰ কি হৈ যাব ভ্যালু অফ আলফা টো আমাৰ ওলাই যাব ঠিক আছে এইখিনতে আৰু এটা বস্তু তোমালকে চাব পাৰা ডাইরেক্টলি আমাৰ ওলাই যাব যে যদি আমাক k এর ভ্যালু খুদে ডিসোসিয়েশন কনস্ট্যান্ট k
যদি আমাক ডিসোসিয়েশন কনস্ট্যান্ট সোধে তেতিয়াও আমি উলিয়াই পেলাব পাৰিম কেনেকৈ চোৱা ডিসোসিয়েশন কনস্ট্যান্ট বা আয়নাইজেশন কনস্ট্যান্ট ডিসোসিয়েশন কনস্ট্যান্ট আমি কেনেকৈ উলিয়াব পাৰিম ইয়াৰ পৰা চোৱা যে একৰ্ডিং টু অছৱাল্ড ডাইলুশ্যন ল আমি এইটো ফাৰ্ষ্ট ষ্টেপ পাইছিলোঁ একৰ্ডিং টু অছৱাল্ড ডাইলুশ্যন ল অছৱাল্ড ডাইলুশ্যন ল অছৱাল্ড ডাইলুশ্যন লৰ মতে কি আছিলে যে কে ইকুৱেল টু কি আছিলে আয়নেশ্যন কনস্ট্যান্ট বা ডিসোসিয়েশন কনস্ট্যান্ট ডিসোসিয়েশন কনস্ট্যান্ট কে ইকুৱেল টু কি আছিলে চি আলফা স্কোয়াৰ ডিভাইডেড বাই 1 মাইনাছ আলফা আছিলে ঠিক আছে চি আলফা স্কোয়াৰ ডিভাইডেড বাই 1 মাইনাছ আলফা আছিলে সো কে এর ভ্যালুটো আমি ডাইরেক্টলি উলিয়াই লব পাৰো চি আলফা স্কোয়াৰ ডিভাইডেড বাই 1 মাইনাছ আলফা ঠিক আছে সো যদি ডিসোসিয়েশন কনস্ট্যান্ট আমাক উলিয়াবলৈ দিয়ে আইৰ পৰা আমি যদি আইৰ ভ্যালুটো জানো তেতিয়ালে আলফা উলিয়াব পাৰিম আৰু আলফা জানিলে আমি কি উলিয়াব পাৰিম ডিসোসিয়েশন কনস্ট্যান্টটো আমি কি কৰিব পাৰিম উলিয়াই লব পাৰিম ঠিক আছে নেক্সট আহিলে আই ফৰ ইলেক্ট্ৰোলাইট আন্ডাৰগোইং এসোসিয়েশন আমি এসোসিয়েশনৰ কাৰণে কেনেকৈ আমি আইৰ ভ্যালুটো উলিয়াম চোৱা let us consider that n molecules of electrolyte A get associated to form a bigger molecules AN তাৰ মানে কি হৈছে n টা A molecule লগ লাগি পেলাই কি হৈছে AN ফৰ্ম হৈছে n টা molecule লগ লাগি পেলাই এটা together AN ফৰ্ম কৰিছে একেলগে আমাৰ কি কৰিছে AN ফৰ্ম কৰিছে let alpha be the degree of association if we start from 1 mole of electrolyte এইবোৰ হৈছে কি একেটা মলিকুলছৰ লগ লাগি পেলাই এইটো হৈছে তাৰমানে ধৰ আমি এসিডিক এসিড লৈছো তেতিয়ালে তাৰ n টা এসিডিক এসিড লগ লাগি পেলাই কি হৈছে এসিডিক এসিড n হৈছে বুজি পালানে এতিয়া আমি কি কৰিলো যে লেট ইফ উই স্টার্ট ফ্রম 1 মোল অফ ইলেক্ট্ৰোলাইট আমি ইলেক্ট্ৰোলাইটটো কিমান মোল লৈ স্টার্ট কৰিছো 1 মোল ইলেক্ট্ৰোলাইট লৈছো সেই 1 মোল ইলেক্ট্ৰোলাইটৰে কি হ'ব n টা মলিকুলছ লগ লাগি পেলাই কি হৈছে an ফৰ্ম কৰিছে তাৰমানে 1 মোলটো ঢেৰ আয়ন আছে ন 6.02 × 10⁻23 টা আয়ন আছে তাৰ ভিতৰত n টা আয়ন নহয় পাৰ্টিকলছ n টা পাৰ্টিকলছ লগ লাগি পেলাই কি কৰিছে an ফৰ্ম কৰিছে সো ইনিশিয়ালি আমি লৈছো 1 আৰু ডিগ্ৰী অফ এসোসিয়েশন আমি কিমান লৈছো আলফা তেতিয়ালে এট ইকুইলিব্ৰিয়াম কি হ'ব 1 মাইনাছ আলফা ইয়াৰ পৰা গুটেখিনি এসোসিয়েশন হোৱা নাই অলপ পাৰ্সেন্টেজ হৈছে সো কিমান পাৰ্সেন্টেজ হৈছে আলফা পাৰ্সেন্টেজ এসোসিয়েশন হৈছে সো 1 মাইনাছ আলফা আৰু an ৰ ভ্যালুটো কি হ'ব এটো যেটো এসোসিয়েশন হৈছে বা ডিসোসিয়েশন হোৱা নাই এসোসিয়েশন হোৱা হলে এটো কি হলতেন আলফা হলতেন কিন্তু এতিয়া কি হ'ব n আলফা হলতেন কিন্তু এতিয়া আমাৰ কি হ'ব আলফা বাই n হ'ব কাৰণ ইয়াত কি হৈছে কমি গৈছে পাৰ্টিকল কিমান কমি গৈছে n নম্বৰত কমি গৈছে কাৰণ এটো এসোসিয়েশন হৈছে লগ লাগিছে ইয়াত ডিসোসিয়েশন হোৱা নাই সো এতিয়া তিয়ালে টোটাল নম্বৰ অফ পাৰ্টিকলছ আফটাৰ এসোসিয়েশন কি হ'ব চোৱাচোন টোটাল নম্বৰ অফ মোলছ আফটাৰ এসোসিয়েশন at equilibrium কি হ'ব নো আনডিসোসিয়েটেড পাৰ্টিকল কিমান হৈ গ'ল আনএসোসিয়েটেড পাৰ্টিকল কিমান হৈ গ'ল 1 মাইনাছ আলফা প্লাস এসোসিয়েটেড পাৰ্টিকল কিমান হৈ গ'ল আলফা বাই n তাৰমানে টোটাল নম্বৰ অফ পাৰ্টিকল কিমান হৈ গ'ল 1 মাইনাছ আলফা প্লাস আলফা বাই n এতিয়া আমাৰ কি হ'ব চোৱা যে টোটাল নম্বৰ অফ মোলছ বিফোৰ এসোসিয়েশন কিমান আছিল আমি লৈছিলো 1 টোটাল নম্বৰ অফ মোলছ আফটাৰ ডিসোসিয়েশন কিমান হৈ গ'ল 1 মাইনাছ আলফা প্লাস আলফা বাই n সো আমি এতিয়া কি কৰিব পাৰো i ভ্যালু উলিয়াব পাৰো কাৰণ i ইকুৱেল টু কি আছিল টোটাল নম্বৰ অফ মলিকুলছ আফটাৰ এসোসিয়েশন ডিভাইডেড বাই টোটাল নম্বৰ অফ মলিকুলছ বিফোৰ এসোসিয়েশন সো আফটাৰ এসোসিয়েশন হৈ গ'ল 1 মাইনাছ আলফা প্লাস আলফা বাই n বিফোৰ আছিল 1 তাৰ মানে কি হৈ গ'ল 1 মাইনাছ আলফা প্লাস আলফা বাই n ঠিক আছে where n is the number of molecules undergoing association বুজি পালানে এতিয়া কিমানটা মলিকুল এসোসিয়েটেড হৈছে হেতু হৈছে আমাৰ n ৰ ভ্যালু সো এটো এটা জেনাৰেল ফৰ্মুলা আমি উলিয়ালো যিকোনো ইলেক্ট্ৰোলাইটৰ কাৰণে এসোসিয়েট হোৱা ইলেক্ট্ৰোলাইটৰ কাৰণে যে 1 মাইনাছ আলফা প্লাস আলফা বাই n ইয়াত n মানে কি হৈছে নাম্বাৰ অফ পাৰ্টিকলছ আন্ডাৰগোইং এসোসিয়েশন এটা সাপোজ আমি এসিডিক এসিড ললো এসিডিক এসিডৰ কাৰণে কি হ'ব চোৱাচোন দুটা এসিডিক এসিড লগ লাগি পেলাই এসিডিক ডাইমাৰটো ফৰ্ম কৰিছে নাই তাৰমানে n ৰ ভ্যালু কি হ'ব দুটা ইয়াত কেটা মলিকুল লগ লাগিছে দুটা সো n ৰ ভ্যালু কি হ'ব 2 তাৰমানে i ভ্যালু কিমান হ'ব 1 মাইনাছ আলফা প্লাস আলফা বাই 2 সো 1 মাইনাছ আলফা টা কমন হলে কি হ'ব 1 মাইনাছ হাফ মানে কি হ'ব 1 মাইনাছ আলফা বাই 2 বুজি পালা না কথাটো সো এনেকে ধৰণে আমি যিকোনো ইলেক্ট্ৰোলাইটৰ কাৰণে আমি কি কৰিব পাৰো এটো আমাৰ এক্সটেন্ট অফ এসোসিয়েশন তো মানে ভান ড্ৰ ফেক্টৰ i টো আমি কি কৰিব পাৰো উলিয়াব পাৰো ঠিক আছে ওকে নেক্সট আকৌ আমি কি কৰিব পাৰো যে ডিগ্ৰী অফ এসোসিয়েশন আমি কেনেকৈ উলিয়াম ভ্যালু অফ আলফা ডিগ্ৰী অফ এসোসিয়েশন কেনেকৈ উলিয়াম যে i = 1 - আলফা প্লাস আলফা বাই n
1 টো যদি এফালে লৈ আহা I minus 1 equal to alpha by n minus alpha. So I minus 1 equal to alpha এটা কমন লোৱা 1 by n minus 1. তাৰমানে alpha equal to কি হ'ব I minus 1 divided by 1 by n minus 1. ইয়াত n মানে কি কিমান নাম্বাৰ অফ পাৰ্টিকলছ এছ'চিয়েট হৈছে সেইটো হৈছে নাম্বাৰ অফ n. ঠিক আছে এতিয়া আমি কিছুমান নিউমেৰিকেল কৰিব লাগিব. ঠিক আছে প্ৰথম নিউমেৰিকেলটো চোৱা যে 2 gram of benzoic acid dissolved in 25 gram benzene shows a depression of freezing point equal to 1.62 Kelvin. Molar depression constant for benzoic acid is 4.9 kg per mole. What is the percentage association of acid if it forms dimer in solution? কি কৈছে যে 2 gram benzoic acid আমি dissolve কৰিছো in 25 gram benzene. আৰু কৰিলত সেই সলিউশনটো কি কৰিলে এটা ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট দিলে কিমান দিলে 1.62 কেলভিনৰ ডিপ্ৰেছন দিলে মানে যেতিয়া আমি বেনজোইক এসিড বেনজিনত ডিজলভ কৰি দিলো ফ্ৰিজিং পইণ্ট কমি গল কিমান 1.62 কেলভিন ফ্ৰিজিং পইণ্ট সলিউশনটো কমি গল মোলাৰ ডিপ্ৰেছন কনস্ট্যান্ট দিয়া আছে হোৱাট ইজ দা পাৰ্সেন্টেজ অফ এছ'চিয়েশ্যন ইফ ইট ফৰ্মছ এ ডাইমাৰ ইন সলিউশন কিমান পাৰ্সেন্টেজ এছ'চিয়েশ্যন হৈছে আমি উলিয়াব লাগে তাৰমানে কিহৰ ভ্যালু উলিয়াব লাগে আমি ডিগ্ৰী অফ এছ'চিয়েশ্যন মানে কি আলফাৰ ভ্যালুটো আমি উলিয়াব লাগে. So mass of solute কিমান দিয়া আছে 2 গ্রাম বেনজোইক এসিড লৈছো কিমান গ্রাম বেনজিনত ডিজলভ কৰিছো 25 গ্রাম বেনজিনত ডিজলভ কৰিছো ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট কিমান দিয়া আছে ডেল্টা টি ইকুয়াল টু 1.62 কেলভিন আৰু মোলাৰ ডিপ্ৰেছন কনস্ট্যান্ট মানে কি 4.9 kg per mole. ঠিক আছে আৰু এটা কথা মনত ৰাখিবা যে আমি যদি বেনজোইক এসিড বা ইথানোইক এসিড যদি পানীত দি দিও তেতিয়াহলে কি হয় ডিসোসিয়েশন হয় কিন্তু যদি আমি বেনজিনত দিও তেতিয়াহলে হেতুকে কি হ'ব এছ'চিয়েশ্যন হ'ব. সো ইয়াৰ ক্ষেত্ৰত কি হ'ব এছ'চিয়েশ্যন হ'ব ইয়াৰ পৰা আমাক কৈ থোৱা আছে যে এছ'চিয়েশ্যন হ'ব বুলি. এতিয়া আমি জাস্ট ফৰ্মুলাত পুট কৰি দিলেই হ'ল আমি প্ৰথম কি কৰিম আমাৰ এইমটো কি চোৱা আমাক দি থোৱা ডাটাখিনিৰ পৰা আমি ক্যালকুলেট কৰি উলিয়াম যে ডেল্টা টিএফ কিমান হয়. ঠিক আছে আৰু ডেল্টা টিএফ এক্সপেৰিমেন্টালি কিমান হয় আমাক দিয়া আছে যে shows a depression in freezing point equal to 1.62 কেলভিন মানে এক্সপেৰিমেন্টালি ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট কিমান আছে 1.62 কেলভিন. আমি কি কৰিম এক্সপেক্টেড কিমান হ'ব হেতু আমি এই ডাটাখিনিৰ পৰা আমি ক্যালকুলেট কৰিম আই ফ্যাক্টৰটো নলোৱাকে বুজি পাছানে যে এক্সপেক্টেড কিমান হ'ব তাৰমানে আমি যদি আইটো নহয় বুলি ভাবো মানে এছ'চিয়েশ্যন বা ডিসোসিয়েশ্যন নাই হোৱা বুলি ভাবো তেতিয়াহলে থিওৰিটিক্যালি বস্তুটো কিমান লাভ হেতু চাম আৰু এক্সপেৰিমেন্টালি কিমান লাভ হেতু আমি ইয়াত দিয়া আছে. সো যদি আমি অবজাৰ্ভ কলিগেটিভ প্ৰপাৰ্টি ডিভাইডেড বাই ক্যালকুলেটেড কলিগেটিভ প্ৰপাৰ্টি ৰেশিও কৰি দিও তেতিয়াহলে আমি কিহৰ ভ্যালু পাই যাম আইৰ ভ্যালুটো আমি পাই যাম. বুজি পালানে আৰু আইৰ ভ্যালুটো পালে আমি কি পাম আলফাৰ ভ্যালু পাম. ঠিক আছে সো আমি এতিয়া জাস্ট ভ্যালু কিটা বহাইলে হল ডেল্টা টিএফ ইকুয়াল টু কেএফ ইনটু মোলালিটি মানে কি ডব্লিউবি ইনটু 1000 ডিভাইডেড বাই এমবি ইনটু ডব্লিউএ জাস্ট ভ্যালু কিটা পুট কৰি দিয়া ইয়াত তোমালোকে মোলাৰ মাছটো কিমান পালা ইয়াৰ পৰা আমি কি উলিয়াই ললো মোলাৰ মাছটো উলিয়াই ললো তাৰমানে আমি কি কৰিম যে ইয়াৰ মোলাৰ মাছটো চাম আৰু আমাৰ বেনজোইক এসিডৰ এক্সুৱেল মোলাৰ মাছটো চাম দুইটা ৰেশিও উলিয়াম আমি এটো এনেকেও কৰিব পাৰো ইয়াৰ ডেল্টা টিএফটো আৰু ইয়াৰ ডেল্টা টিএফ দুটা ৰেশিও কৰি উলিয়াব পাৰো ইয়াত মই বেলেগ ধৰণে কৰিলো যে মই মোলাৰ মাছটো উলিয়াই ললো আৰু মোলাৰ মাছটো চাম মই এক্সুৱেল মোলাৰ মাছ বেনজোইক এসিডৰটো জানোই সো ইয়াৰ পৰা মোলাৰ মাছটো ক্যালকুলেটেড মোলাৰ মাছ উলিয়াই লম সো অবজাৰ্ভ মোলাৰ মাছ ডিভাইডেড বাই ক্যালকুলেটেড মোলাৰ মাছ যদি আমি কৰি দিও তেতিয়াহলে আমি কি পাম আই ভ্যালুটো আমি পাই যাম. সো এমবি ভ্যালুটো আমি উলিয়াই ললো 241.98 গ্রাম per mole. সো এক্সপেৰিমেন্টাল মোলাৰ মাছ আমি কিমান পালো মানে যেটো অবজাৰ্ভ হেতু হৈছে কি 241.98 গ্রাম per mole. ঠিক আছে আৰু ক্যালকুলেটেড মোলাৰ মাছ কিমান পালো এটো পালো আমি 122 গ্রাম per mole. এটো আমাৰ এটো মই কোন বেলেগ ধৰণে কৈ থলো একচুয়ালি মই বস্তুটো আকৰবা কৈছো দেই অকমান বস্তুটো মই বেলেগ ধৰণে কৈলো তোমালোকে এই ধৰণে কৰিব পাৰা বাট এটো কোন বেলেগ ধৰণে কৈ আছে মই আকৌ প্ৰথম পৰা কৈছো কেনেকৈ কৰিছো. ঠিক আছে সো ইয়াত আমি কি কৰিম আমাৰ এইমটো কি হ'ব যে আমি এই যে ভ্যালুটো দিয়া আছে 1.62 কেলভিন এটো এক্সপেক্টেড এটো এক্সুৱেল ভ্যালু এটো কি হয় এক্সপেৰিমেন্টাল ভ্যালু তো এই ভ্যালুটোৰ পৰা আমি কি কৰিম মোলাৰ মাছ উলিয়াম তেতিয়ালে এটো মোলাৰ ইয়াৰ পৰা যেটো মোলাৰ মাছ ওলাব হেতু কি মোলাৰ মাছ হ'ব হেতু মানে এক্সপেৰিমেন্টাল মোলাৰ মাছ হ'ব. ঠিক আছে যেটো আমি এক্সপেৰিমেন্টালি পোৱা কলিগেটিভ প্ৰপাৰ্টিৰ পৰা যেটো মোলাৰ মাছ ওলাব হেতু কি হ'ব এক্সপেৰিমেন্টাল মোলাৰ মাছ হ'ব. সো এক্সপেৰিমেন্টাল মোলাৰ মাছ ডিভাইডেড বাই এক্সুৱেল মোলাৰ মাছ তেতিয়া আমি আই ভ্যালুটো পাম. সো এতিয়া আমি ডেল্টা টিএফৰ ভ্যালুটো কিমান লৈছো 4.9 যেটো আমাৰ কি কয় 1.62 যেটো আমাৰ দিয়া আছে এক্সপেৰিমেন্টাল
সেই ভ্যালুটো লৈ পেলাই আমি কি কৰিলো মোলাৰ মাছটো উলিয়ালো ঠিক আছে মই পিডিএফটো দি দিম তে গম পাবা যে মোলাৰ মাছটো আমি উলিয়াই ললো যে কেনেকে আমি এক্সপেক্টেড যেটো ভ্যালু দিয়া আছে সৰি এক্সপেক্টেড মানে যেটো এক্সপেৰিমেন্টাল যেটো মোলাৰ ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট দিয়া আছে সেই ভ্যালুটো ইউজ কৰি আমি যেটো এক্সুৱেল মলিকুলাৰ মাছ যেটো আমি এক্সুৱেল নহয় যেটো আমি এক্সপেৰিমেন্টাল মোলাৰ মাছ পালো সেই মোলাৰ মাছটো আমি উলিয়াই ললো এটো কি মোলাৰ মাছ এটো হৈছে এক্সপেৰিমেন্টাল মোলাৰ মাছ এক্সপেৰিমেন্টালি ক্যালকুলেট কৰি পালো আমি 241.98 সো এক্সপেৰিমেন্টাল মোলাৰ মাছ পালো 241.98 কিন্তু এক্সুৱেল ক্যালকুলেট মোলাৰ মাছ কিমান হ'ব বেনজোইক এচিডৰ কাৰণে যদি আমি ক্যালকুলেট কৰো কি পাম আমি 122 গ্ৰাম পাৰ মোল পাম ঠিক আছে 122 গ্ৰাম পাৰ মোল সো ভান্ট অফ ফেক্টৰটো আমি কেনেকৈ উলিয়াব পাৰিম নৰ্মেল মোলাৰ মাছ ডিভাইডেড বাই অবজাৰ্ভ মোলাৰ মাছ নৰ্মেল মোলাৰ মাছ কিমান 122 অবজাৰ্ভ মোলাৰ মাছ কিমান 241.98 তাৰ মানে আমি হেৰিয়া ভ্যালু কি পাই গলো 0.504 পাই গলো ঠিক আছে এটো আমি কিহৰ ভ্যালু পাই গলো আই ভ্যালু পাই গলো এতিয়া আমি উলিয়াবলৈ কি ডিগ্ৰী অফ এছ'চিয়েচন আমাক উলিয়াবলৈ কৈছে for electrolyte undergoing association the degree of association alpha equal to কি আছিল I-1 divided by 1 by n-1 so 0.504 minus 1 divided by half minus 1 তো এটো পা তুমি কই পেলা পাইবা কাৰণ ইয়াৰ কাৰণে n ৰ ভ্যালু কি হ'ব বেনজোইক এচিডৰ কাৰণে n ৰ ভ্যালু বেনজোইক এচিড কি আছে ডাইমাৰ ফৰ্ম কৰিছে নাই সো ডাইমাৰ ফৰ্ম কৰা মানে কি দুটা পাৰ্টিকেল লগ হৈছে নাই দুটা বেনজোইক এচিড লগ লাগি পেলাই ডাইমাৰ ফৰ্ম কৰিছে সো তেতিয়ালে n ৰ ভ্যালু কি হ'ব 1 হ'ব ঠিক আছে ডাইমাৰ হৈছে বুলি দিয়া আছে তাৰমানে n ৰ ভ্যালু কিমান 2 হ'ব n ৰ ভ্যালু 2 হ'ব 1 নহয় সৰি n ৰ ভ্যালু 2 হ'ব ঠিক আছে কাৰণ দুটা মলিকুল লগ লাগি পেলাই ডাইমাৰাইজ হৈছে সো n ৰ ভ্যালু কি হ'ব 2 হ'ব সো 1/2 - 1 তাৰমানে n ৰ ঠাইত আমি কি পাতিম 2 পাতিম তো তেতিয়া আমি কি পালো আলফাৰ ভ্যালু পালো 0.992 বুজি পালানে সো আমাক যেটো ডিগ্ৰী অফ এছ'চিয়েচন লেছলে বা আমাক কৈছে হোৱাট ইজ দা পাৰ্চেন্টেজ এছ'চিয়েচন সো আমি আলফাৰ ভ্যালুটো পালো 0.992 ইয়াক পাৰ্চেন্টেজত লিয়ালে কি হ'ব 99.2% তাৰমানে কিমান এছ'চিয়েচন হ'ব ইয়াত 99.2% ইয়াত কি হ'ব এছ'চিয়েচন হ'ব ঠিক আছে নেক্সট এটা নিউমেৰিকেল ইয়াত মই দিছো এটো হৈছে কি যে 60 ml of acetic acid having density 1.06 gram per ml is dissolved in 1 liter of water ঠিক আছে the depression of freezing point observed for this strength of acid was 0.0205 degree centigrade calculate the vant of factor and dissociation constant of acid তো ইয়াত আমি কি কৰিম সোৱা আমি ইয়াত কি উলিয়াম যে আমাক কি দিয়া আছে যে depression of freezing point observed মানে যেটো experimental value of depression of freezing point হেতু দিয়া আছে কিমান 0.0205 degree centigrade so আমি কি কৰিম যে আমি ক্যালকুলেটেড ডেল্টা টিএফ টু উলিয়াম অবজাৰ্ভ টু আমি পাই থৈছো এক্সপেৰিমেন্টালি কিমান পাম 0.0205 ডিগ্ৰী সেন্টিগ্ৰেড আমি কি কৰিম যে এই ডাটাখিনিৰ পৰা ক্যালকুলেটেড যেটো ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট হ'ব হেতু আমি উলিয়াম সো আমি যদি অবজাৰ্ভ ডিভাইডেড বাই ক্যালকুলেটেড কৰিলো তেতিয়া আমি কি ভ্যালু পাই যাম আই ভ্যালু পাই যাম সো আই ভ্যালু পালে আমি বাকিখিনি বস্তু কৰিব পাৰিম বুজি পালা না আমাৰ এইমটো কি আমাৰ যে এক্সপেৰিমেন্টাল ভ্যালুটো দিয়া আছে আমি ক্যালকুলেটেড ভ্যালুটো উলিয়াম যে কেনেকে ক্যালকুলেট কৰি আমি ডেল্টা টিএফ টো উলিয়াম সেই বস্তুটো আমি চাম আৰু ডেল্টা টিএফ টো ক্যালকুলেটেড টো আৰু যদি আমি এক্সপেৰিমেন্টাল দুটা ৰেশিও কৰো তেতিয়ালে আমি কিহৰ ভ্যালু পাই যাম আমি আই ভ্যালু পাই যাম কাৰণ আই ইকুৱেল টু আমি আগতে ৰেশিও পাইছো যে অবজাৰ্ভ colligative property divided by calculated colligative property so observe colligative property হৈছে এটো আৰু calculated টো আমি উলিয়াম কি দিয়া আছে সোৱা ভলিউম অফ এসিটিক এসিড মানে ভলিউম অফ সলিউট দিয়া আছে আৰু ডেন্সিটি অফ সলিউট দিয়া আছে তেতিয়ালে মাস অফ সলিউট কিমান হ'ব ভলিউম ইনটু ডেন্সিটি ঠিক আছে এটো তোমালকে জানা যে মাস ইকুৱেল টু কি হয় আৰু ডেন্সিটি ইকুৱেল টু কি হয় মাস বাই ভলিউম হয় নহয় সো ইয়াত আমাক কি লাগে মাস লাগে সো মাস ইকুৱেল টু কি হ'ব ডেন্সিটি ইনটু ভলিউম ঠিক আছে so density or volume multiply কৰিলে আমি কি পাম mass of solute পালো তাৰমানে কি পালো WB পালো molar mass of solute MB কি হয় এসিটিক এসিডৰ কাৰণে উলিয়াব পাৰিবা 60 গ্ৰাম per mol ঠিক আছে volume of solvent কিমান ভলিউম লৈছো 1000 ml লৈছো ঠিক আছে এতিয়া আমি কি কৰিম যে ডেল্টা টিএফ ৰ ভ্যালুটো উলিয়াম ঠিক আছে ডেল্টা টিএফ মানে ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট উলিয়াম ক্যালকুলেটেড ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট কি হয় ডেল্টা টিএফ ইকুৱেল টু কেএফ ইনটু এম ঠিক আছে সো kf into m অৰ ঠাইত আমি কি বহাম wb into 1000 divided by mb into wa ঠিক আছে এগিটা ভ্যালু যেটা তুমি বহাই দিবা বহাইলে যেটো ভ্যালু আমি ক্যালকুলেট কৰি পাম সেই ভ্যালুটো হ'ব কি 0.0106 কেলভিন এটো আমি কি পালো
ডেল্টা টি এফ কেলকুলেটেড এতিয়া আইৰ ভেলুটো আমি কেনেকৈ উলিয়াব পাওঁ অবজাৰ্ভ ফ্ৰিজিং পইণ্ট ডিপ্ৰেশ্যন ডিভাইডেড বাই কেলকুলেটেড ফ্ৰিজিং পইণ্ট ডিপ্ৰেশ্যন চ' অবজাৰ্ভটো কিমান আছিলে 0.0205 যিটো আমাক দিয়া আছে আৰু কেলকুলেটেড কিমান পালোঁ 0.0197 কেলভিন তাৰমানে আইৰ ভেলু আমি কিমান পাই গ'লোঁ 1.041 এতিয়া এচিডিক এচিড ডিছ'চিয়েট কেনেকৈ হয় CH3 ডাবল নিগেটিভ প্লাছ H প্লাছ তাৰমানে কে মল আয়ন ফৰ্ম হ'ল 1 মল আয়ন যেতিয়া ডিছ'চিয়েট হয় টোটেল কে মল আয়ন ফৰ্ম হ'ব 2 মল চ' এনৰ ভেলু কি হয় 2 তো ইয়াৰ পৰা আমি আইৰ ভেলুটো উলিয়াই ল'ব পাৰিম নাই আই ভেলু কি হয়নো আমি আগতে এটা জেনেৰেল ইকুৱেশ্যন দি থৈছোঁ যে আই ইকুৱেল টু 1 প্লাছ n মাইনাছ 1 ইনটু আলফা তাৰমানে আই ইকুৱেল টু কি হ'ব ইয়াত এনৰ ভেলু 2 বহাইলে আই ইকুৱেল টু 1 প্লাছ আলফা চ' আলফা ইকুৱেল টু আমি উলিয়াব পাৰিম আলফা ইকুৱেল টু কি হ'ব আই মাইনাছ 1 আইৰ ভেলুটো আমি আগতে পাই থৈছোঁ 1.041 চ' এই ভেলুটো যদি আমি পুট কৰি দিলে আলফা ভেলু ওলাই যাবনে আলফা ভেলু আমাৰ ওলাই যাব নেক্সট আমাক কি সুধিলে যে কেলকুলেট দ্য ডিছ'চিয়েশ্যন কনষ্টেণ্ট আমি যদি আলফাৰ ভেলু জানো তেতিয়াহ'লে ডিছ'চিয়েশ্যন কনষ্টেণ্ট আমি উলিয়াব পাৰিম ডিছ'চিয়েশ্যন কনষ্টেণ্ট কেনেকৈ হয় চি আলফা স্কোৱাৰ ডিভাইডেড বাই 1 মাইনাছ আলফা চি মানে কি কনচেণ্ট্ৰেশ্যন আমি কনচেণ্ট্ৰেশ্যন ইন মোলেলিটি আমি উলিয়াব পাৰিম আগতো আমি অলৰেডি উলিয়াই থৈছোঁ তথাপি আকৌ দেখাই লৈছোঁ মোলেলিটি ইকুৱেল টু কি হ'ল মাছ অফ সলিড ইনটু 1000 ডিভাইডেড বাই মোলাৰ মাছ অফ সলিড ইনটু মাছ অফ সলভেণ্ট ঠিক আছে মাছ অফ সলিড আমি অথনি ডেন্সিটিৰ লগত মাল্টিপ্লাই কৰি উলিয়াই দিছিলোঁ 0.66 মাছ অফ মোলাৰ মাছ অফ এচিডিক এচিড কিমান হয় 60 আৰু সলভেণ্টৰ মাছ কিমান দিয়া আছে আমাৰ 1000 গ্ৰাম আগতে লিখি থোৱা আছে চ' এইটো কৰিলে আমি কি পাম 0.0106 মোলেল এইটো আগতে উলিয়াই থোৱা আছে চ' মোলেলিটিটো হৈছে এইটো কনচেণ্ট্ৰেশ্যন চ' চিৰ ভেলু আমি পাতিলোঁ এইটো আলফাৰ ভেলু আমি উলিয়াইছিলোঁ 0.041 চ' এইকেইটা যদি কৰা তেতিয়াহ'লে আমি ডাইৰেক্টলি কে ভেলুটো কি পাম 1.8 ইনটু 10 টু দি পাৱাৰ মাইনাছ 5 এইটো আমি কি পালোঁ ডিছ'চিয়েশ্যন কনষ্টেণ্ট বা আমি কেৰ ভেলু পালোঁ ঠিক আছে নেক্সট এটা কুৱেশ্যন আহিলে যে অন ডিজলভিং 19.5 গ্ৰাম CH2FCOOH in 500 gram of water a depression of 1 degree centigrade in freezing point of water is observed calculate the vant Hoff factor and degree of dissociation for fluoroacetic acid একে ধৰণে আমি কৰিব লাগিব যে ডেল্টা TF এক্সপেৰিমেণ্টেল কিমান দিয়া আছে 1 ডিগ্ৰী চেণ্টিগ্ৰেড এইটো হৈছে এক্সপেৰিমেণ্টেলি আমি ক্যালকুলেটেডটো উলিয়াম ঠিক আছে ক্যালকুলেটেডটো উলিয়াই পেলাই দুটা ৰেচিঅ' কৰিলে কি হ'ব আই ভেলু ওলাই যাব ঠিক আছে চ' ডেল্টা TF ক্যালকুলেটেড ইকুৱেল টু কি হয় KF ইনটু W ইনটু 1000 ডিভাইডেড বাই MB ইনটু WA মানে কি KF ইনটু M চ' ইয়াত জাষ্ট ভেলুবিলাক উলিয়াই দিয়া পুট কৰি দিয়া ভেলু পাই যাবা 0.931 ডিগ্ৰী চেণ্টিগ্ৰেড এইটো আমি কি পালোঁ ডেল্টা TF ক্যালকুলেটেড এটা ভান্ট হফ ফেক্টৰ কেনেকৈ উলিয়াম ডেল্টা TF এক্সপেৰিমেণ্টেল ডিভাইডেড বাই ডেল্টা TF ক্যালকুলেটেড এক্সপেৰিমেণ্টেলি আমি কিমান পাইছিলোঁ 1 ডিগ্ৰী চেণ্টিগ্ৰেড ক্যালকুলেটেড আমি কিমান পালোঁ 0.931 দুটা যদি ৰেচিঅ' উলিয়াই দিওঁ কি হ'ব 1.074 এইটো কি ওলাই গ'ল ভান্ট হফ ফেক্টৰ এগেইন আলফা ইকুৱেল টু কি হয় I-1 ডিভাইডেড বাই N-1 এতিয়া যদি আমি ফ্ল'ৰ'এচিটিক এচিডৰ কাৰণে এনৰ ভেলু কি হ'ব ই কেনেকৈ আইনাইজ হয় CF3COOH ইকুৱেল টু CF3C নিগেটিভ প্লাছ H প্লাছ মানে কে মল আয়ন প্ৰডিউচ হৈছে 2 মল তাৰমানে N ইকুৱেল টু কি হ'ব 2 চ' ইয়াত জাষ্ট I-1 আইৰ ভেলু বহুৱা এনৰ ভেলু লোৱা আলফা ভেলু পাই যাবা চ' ডিগ্ৰী অফ ডিছ'চিয়েশ্যন কিমান হয় 1.074 -1 ডিভাইডেড বাই 1 ঠিক আছে এইটো হৈছে I-1 ডিভাইডেড বাই N-1 N মানে হ'ল 2 চ' 2 - 1 ইকুৱেল টু 1 তাৰমানে আলফা ভেলু আমি পাই গ'লোঁ এতিয়া যদি তোমাক ইয়াতে যদি আমাক ডিছ'চিয়েশ্যন কনষ্টেণ্ট উলিয়াবলৈ দিয়ে তেতিয়াহ'লে কে ইকুৱেল টু কি আছিলে চি আলফা স্কোৱাৰ ডিভাইডেড বাই 1 মাইনাছ আলফা এইটোৰ পৰা ডাইৰেক্টলি তোমালোকে ডিছ'চিয়েশ্যন কনষ্টেণ্টটো কি কৰিব পাৰা উলিয়াই দিব পাৰা ঠিক আছে অ'কে নেক্সট কুৱেশ্যনটো আহিলে যে ইন একুৱাছ সলিউশ্যন সোডিয়াম ক্লৰাইড ইজ কমপ্লিটলি আয়নাইজ ইনটু সোডিয়াম পজিটিভ এণ্ড ক্লৰাইড নিগেটিভ আয়ন compute the osmotic pressure of 0.225 molar solution of sodium chloride at 300 Kelvin ঠিক আছে যে কমপ্লিট আয়নাইজেশ্যন আছে সোডিয়াম ক্লৰাইড আমি পানীত দি দিলোঁ ঠিক আছে যেটো এক্সপেৰিমেণ্টেল colligative property ভ্যালু এটো দিয়া আছে এটো মোলাৰ মাছ দিয়া আছে ন compute the osmotic pressure of 0.225 molar solution of sodium chloride at 300 Kelvin so আমাক কৈছে যে সোডিয়াম ক্লৰাইড পানীত ডিজলভ কৰি থোৱা আছে আৰু তাৰ মোলাৰিটি আমাক দিয়া আছে কিমান 0.225 মোলাৰিটি দিয়া আছে 0.225 মোলাৰ ঠিক আছে মোলাৰিটি দিয়া আছে তো আমাক উলিয়াবলৈ কৈছে যে কিমান একচুয়ালি কিমান তাৰ colligative propertyটো হ'ব ঠিক আছে ইয়াত আমি ডাইৰেক্ট আলফা সালফা খেল নাই আমাক উলিয়াবলৈ দিছে কি যে একচুয়াল colligative property ভ্যালু উলিয়াবলৈ দিছে কিন্তু আমি এটা কি কৰিম যে সোডিয়াম ক্লৰাইডটো আমাৰ আয়নিক কম্পাউণ্ড আৰু ই কি হ'ব আয়নাইজ হ'ব তেতিয়াহ'লে আমি ভ্যালু কোনটো ইউজ কৰিম আমি
প্ৰথম আই ভেলু উলিয়াই ল'ম আৰু তাৰ পৰা পাই ইকুৱেল টু আমি কি কৰিম ICRT আমি ফৰ্মুলা ইউজ কৰি দিলে আমাৰ হৈ যাব ঠিক আছে সো নাম্বাৰ অফ মোলছ অফ সলিউট কিমান দিয়া আছে আমাক দিছে যে 0.225 মোলাৰ সলিউশন তাৰমানে আমি কি গম পালো যে 0.225 মোলাৰ 0.225 মোল সলিউশন 0.225 mole solute is present in 1000 ml of solution. Because I have molarity diya asa. Molarity means ki number of moles of solute present per liter of solution. ठीक है so 0.225 mole solute asa kimanot 1000 ml of solution by 1 liter of solution. So number of moles of solute hoy gol 0.255. Volume of the solution amar hoise 1000 ml mane kiman 1 liter. Temperature amar diya asa 300 Kelvin. R mane amar hobo 0.0821 liter atmosphere per mole per Kelvin. So calculated প্ৰথম আমি পাই টু কি পাম পাই ক্যালকুলেটেড ইকুয়াল টু কি হয় nRT বাই v এটো এক্সপেৰিমেন্টাল নহয় দেই কাৰণ আমি আই ভ্যালুটো ইয়াত ইনক্লুড কৰা নাই সো পাই ক্যালকুলেটেড কিমান হ'ব 6.28 এটমস্ফিয়াৰ ঠিক আছে এতিয়া আমি আই ভ্যালুটো চাও আই মানে কি হ'ব সোডিয়াম ক্লোৰাইডৰ কাৰণে আই ভ্যালু কি হয় ইয়াত নাম্বাৰ অফ মোলছ কিমান আছে 2 সো 1 + 2 - 1 * আলফা তাৰ মানে কি 1 + আলফা আলফা কিমান হয় ইয়াৰ কাৰণে 1 কেনে গম পালো কাৰণ সোডিয়াম ক্লোৰাইড কমপ্লিট আয়নেশ্যন বুলি কৈছে আৰু যদি কমপ্লিট আয়নেশ্যন হৈছে তেতিয়া আলফা ফৰ সোডিয়াম ক্লোৰাইড ইকুৱেল টু কি হ'ব 1 সো আই ইকুৱেল টু কি হ'ব 1 + 1 আলফা ভ্যালু যদি 1 হৈ যায় এফালে আই মানে কি হ'ল 1 + 1 ইকুৱেল টু 2 ঠিক আছে সো সোডিয়াম ক্লোৰাইডৰ কাৰণে আই ইকুৱেল টু 2 সো পাই ক্যালকুলেটেড আমি যেটো পালো তাৰ লগত আইটোৱে মাল্টিপ্লাই কৰিলে কি হ'ব আমাৰ এক্সুৱেল মোলাৰ মাছ এক্সুৱেল আমাৰ পাইটো পাই যাম কাৰণ আমাৰ colligative property যেতিয়া আমি ভান্ডৱ ফ্যাক্টৰ এড কৰি দিও তেতিয়ালে কি হৈ যায় আই এটা মাল্টিপ্লাইড হৈ না যায় জানো জাস্ট আই টু লাগি যায় বাইকিনটো একে থাকে সো আমি ক্যালকুলেটেড পাই কি পালো 6.28 এটমস্ফিয়াৰ আই ভ্যালুটো আমি পাই গলো আমি 1 ঠিক আছে সো আই পাই এক্সপেৰিমেন্টাল কি হ'ব আই ইনটু পাই ক্যালকুলেটেড এটো নকইলো হ'ব ডাইৰেক্টলি আমি জানোৱে কাৰণ পাই ক্যালকুলেটেড ইনটু আই বা এটো চাব পাৰা যা আই ইকুৱেল টু কি পাই এক্সপেক্টেড বাই পাই ক্যালকুলেটেড সো পাই এক্সপেক্টেড experimental equal to কি হবে এটো experimental দেই পাই experimental মানে actual টু পাই experimental so পাই experimental equal to কি হ'ব i into pi calculated so i ভ্যালুটো লগত মাল্টিপ্লাই কৰিলে আমি কি পাম actual আমি মোলাৰ মাছটো আমি পাম ঠিক আছে so next আমি আৰু এটা ইম্পৰ্টেন্ট কোৱেশ্চনটা আমি ইয়াত কৰিম যে calculate the depression of freezing point of water when 10 gram of CH2CH ClCOH is added to 250 gram of water ঠিক আছে দিয়া আছে k আৰু kf দিয়া আছে সো ক্যালকুলেট দা ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্ট তাৰ মানে আমি কি কৰিব লাগে যে ডিপ্ৰেছন অফ ফ্ৰিজিং পইণ্টটো জাস্ট আমি উলিয়াব লাগে ঠিক আছে এই তোমালোকে নিজে কৰিবা ঠিক আছে প্ৰথম তোমালোকে কনসেন্ট্ৰেচনটো উলিয়াই লবা মোলালিটি তাৰ পিছত তোমালোকে আলফাটো উলিয়াই দিবা তাৰ পিছত আই ভ্যালু উলিয়াই লবা আৰু আই ভ্যালু উলাই যোৱাৰ লগে লগে তোমালোকে ইয়াত বস্তুটো ক্যালকুলেট নিজে কৰিব পাৰিবা ঠিক আছে সো এটোবাৰ মই পিডিএফত দি দিম সলিউশনটো আজিলে মই ইমানতে ক্লাসটো সামৰিছো তোমালোকে এটো চাবা আৰু ইয়াটা এই আই ভ্যালুখিনি কেনেকৈ ক্যালকুলেট কৰিব লাগে সেই বস্তুটো যদি এই শৰ্টকাটটো ইউজ কৰা তাৰ মানে আমি যেটো এইটো ফৰ্মুলা দিছো যে ভ্যালু অফ আলফা ডাইৰেক্টলি দিয়া আছে ইয়াত ঠিক আছে আই ফৰ এনি ইলেক্ট্ৰোলাইট আমি এটো দিয়া আছে ঠিক আছে এইবিলাক যদি শৰ্টকাট ইউজ কৰা নিউমেৰিকেলটো কৰিবলৈ কি হ'ব সুবিধা হ'ব ঠিক আছে থ্যাংক ইউ